এতিয়া বৰ্তমান গৈ আছোঁ নগাঁৱলৈ সম্পূৰ্ণ মানে মাস্ক চাস্ক পৰিধান কৰি পেলাই যাম বুলি ভাবিছোঁ বিশেষ কিছুমান কাম থকাৰ কাৰণেহে যাবলৈ ওলাইছোঁ মোৰ লগত ই আছে লগৰ ওচৰ আৰু স্কুটিত যাম আমি তো এইফালে যায় নগাঁৱলৈ আৰু এইফালে যায় নগাঁও বাইপাছ হৈ পেলাই এইফালে নগাঁও সোমাই যায় আৰু এইফালে বাইপাছ হৈ যাব পাৰি মানে বাইপাছ হৈ আগলৈ যাব পাৰি আপোনালোকে যদি বাইপাছত আহিছে বাইপাছ দি আহিছে এইফালে গুচি যায়গৈ এনেকৈ মানে নগাঁৱত নাপায় এইফালে গুচি যায়গৈ আৰু এইফালে নগাঁও মেইন টাউন পায় ত' মেইন টাউন দি যাম আমি স্কুটিত যাম আৰু চাই থাকক বৰ্তমান পালোহি নগাঁও আৰু নগাঁও সোমাইছোঁ আৰু মেইন টাউন সোমাম এতিয়া এইখনি হেৰি বুলি কয় এইটো ৰেল লাইন আৰু ইয়াতে মানে ৰেল লাইনটো পৰি যায় যেতিয়া তেতিয়া 1টামান বজাত আহে নেকি ট্ৰেইন তেতিয়া মানে অসুবিধা হয় এতিয়া বাঢ়িছে 12টা চাৰে 12টামান বাঢ়িছে এতিয়া আৰু এতিয়া ৰেল লাইন নাহে চাগে ৰেল লাইনটো ক্ৰছ কৰিলোঁ ৰেল লাইনটো ক্ৰছ কৰা মানে নগাঁও সোমোৱা আৰু আমি এদিকে যাম তেতিয়া মেইন টাউনলৈ গৈ আছোঁ আৰু এইখন হৈছে আমাৰ বৰদোৱালৈ যোৱা হেৰি মানে গেট এদিকে বৰদোৱালৈ যায় পূৰা জাম একদম আৰু ৰ'দ পূৰা একদম 36 ডিগ্ৰী চেলচিয়াছ হৈ আছে বৰ্তমান পূৰা ৰ'দ আৰু দোকানখন বিচাৰি পোৱা নাই বৰ্তমান পালোহি এখন দোকান এখন কেননৰ কেমেৰা বস্তু এটা ল'ব লগা আছে ভাল আহি আছোঁ ভিডিঅ'টো চাই থাকক গডেক্সতকৈ ডিজিটেকটো বেছি ভাল একেই ৰিফ্লেক্টৰ আছে ন এইটো চেনেল কেইটা আছে এইটো এইটো টিগাৰ আৰু এইটো লাইটটো আপোনালোকে কওকচোন যে এইটোৰ দামটো ঠিকে আছেনে কেমেৰা মানে ফ্লেছটো চালোঁ ফ্লেছটোৰ দাম 3500 গৈছে তো ফ্লেছটো কিনিম কিন্তু তাৰ আগত মানে এটা ষ্টেণ্ড আৰু হেৰি কিনিব লগা আছে টপ বক্সটো কিনিব লগা আছে সেইটো চাওঁগৈ সেইটো পালে সেইটো লৈ ল'ম তাৰপিছত এইটো ল'ম তো ভিডিঅ'টো চাই থাকক পূৰা দাম দেখিছে ৰ'দ চিটটো একে পূৰা গৰম উঠি গৈছে এই বহিব নোৱাৰি কৰোণা ভাইৰাছ চলি আছে কিন্তু দাম দেখিছে কিমান দাম ব্লগ এটা বনাইছিলোঁ অলৰেডি মানে কৰোণা ভাইৰাছৰ ওপৰত কিমান দাম মানে একো যেন হোৱাই নাই পৃথিৱীত এনেকুৱা নিচিনা হৈ আছে সেইটো মই ভুল কৈছোঁ নে শুদ্ধ কৈছোঁ আপোনালোকে জানিব কিন্তু দেখাইছোঁ আপোনালোকে চাওক কেনেকুৱা দাম মানে মানুহৰ ইমান ভিৰ আৰু জনসংগমন ইমান হৈছে আগলৈ নাযাওঁ বুলি ভাবিছোঁ মানে পিছত আহিম বুলি ভাবিছোঁ কাৰণ ইমান ভয়ৰ কথা এতিয়া বৰ্তমান কিমান ডাঙৰ এটা পৰিস্থিতি সৃষ্টি হৈ আছে কিন্তু মানুহবিলাকে হেৰি কৰা নাই তো টাউনলৈ নাযাওঁ বুলি ভাবিছোঁ ইয়াৰ পৰা বস্তুটো লৈ লওঁ আৰু ঘৰলৈ যাম বুলি ভাবিছোঁ টিগাৰ আৰু এইটো হৈছে ফ্লেছ লাইট এইটো ল'ম বুলি ফাইনেল কৰিলোঁ 3500 আৰু বেটেৰীটো সৈতে মিলি মানে 4000 500 টকা বেটেৰীৰ দাম চাৰিটা বেটেৰীৰ দাম 500 টকা ৱাৰেণ্টি আছেনে লাইটটো হয়নে এইটো ৱাৰেণ্টি আছেনে দাদা এই ধৰি থাকিব লাগে ন লাইটটো ল'লোঁ আৰু বেলেগ একো কাম নকৰোঁ এতিয়া যাওঁগৈ বুলি ভাবিছোঁ পূৰা মানে ভিৰ নগাঁৱত আৰু তাতে গৰম 36 ডিগ্ৰী চেলচিয়াছ কৰোণা ভাইৰাছৰ সময়ত ইমান ভিৰ আৰু যাবলৈ আগলৈ মন নগ'ল সেইকাৰণে গুচি যাওঁ বুলি ভাবিছোঁ ফ্লেছটো ল'লোঁ আৰু বেটেৰী ল'লোঁ দুইটা মিলি 4000 টকা গ'ল
তো টেষ্টিং আবেলিলৈ দেখাম। তো সম্পূৰ্ণ ব্লগটো চাই থকাৰ বাবে ধন্যবাদ। তো আগলৈ কি হয় দেখা গৈ থাকোঁ, চাই থাকক। নগাঁৱৰ পৰা পাৰ হৈ গুচি আহিলোঁ আৰু এইটো ৰেল লাইন পাৰ হোৱা মানে নগাঁও পাৰ হোৱা আৰু এতিয়া আমি ঘৰলৈ গৈ আছোঁ। এই পৰিৱেশটো বৰ ধুনীয়া লাগে, মানে দুটা চাইডে গছ আছে ন, হাইৱে দুইটা চাইডে গছ থাকিব লাগে ধুনীয়াকৈ, সেনেকৈ ভাল লাগে। Find a face that I would recognize. I replay the memory of you. It's been hard, you know I wanted to stay, caught us off guard, but there was no other way. Did you wait? 'Cause I've been counting the days and I'm calling. ৰহা চাৰিআলি পালোহি, ৰহা চাৰিআলি আছিলে আৰু এইফালে আমাৰ ঘৰটো যায় 12 বজীয়া হৈ পেলাই মৰিগাঁও যাব পাৰি। তাৰপিছত ৰহা চাৰিআলি আৰু এইটো হৈছে চাগুৰি দি পেলাই আমাৰ ঘৰটো যায়। A few moments later. আৰু নগাঁৱৰ পৰা আহি পালোঁ 1টা বজাত, মানে নগাঁৱত বেছি নোসোমালোঁ, মেইন টাউনলৈকে নোসোমালোঁ, মানে মানুহৰ ভিৰ দেখি পেলাই বহুত ভয় লাগিলে। আৰু এতিয়া বেছি 4টা আৰু গা চা ধুই ভাত চাত খাই পেলাই আহিলোঁ, মানে অলপ ওচৰতে ধুনীয়া এটা জেগা চাওক, পুখুৰী এটা আছে। অলৰেডি মই ইয়াত আহিছোঁ, মই বহুতটা ভ্লগ বনাইছিলোঁ কিন্তু কিছুমান ভ্লগ ডিলেট হৈ গ'ল। 12 বজীয়া যোৱা ৰাস্তা এইটো আৰু ইয়াতে আমি অলপ ট্ৰাই কৰি আছোঁ, মানে ফ্লেছ ফটোগ্ৰাফী অলপ মানে ট্ৰাই কৰি আছোঁ আউটডোৰত। ইয়াৰ ষ্টেণ্ড আৰু এইটো হৈছে 1300D 77D আৰু এইটো 1300D, এইটো 1300D আৰু আছে আমাৰ মানে কি পাৰ্টনাৰশ্বিপত বিজনেছটো কৰি আছোঁ বুলি ভাবিছোঁ, মানে কম দামত আপোনালোকে ভাল ফটো উঠিব পাৰিব যদি ৰহা ওচৰ আছে তেনেহ'লে হেৰি কৰিব। আৰু এই বেগটো খুব ভাল মানে কেমেৰাৰ কাৰণে। বেগ চাওক, এই গছডালত মই উঠিব ট্ৰাই কৰোঁ এবাৰ। চাওক কি ধুনীয়া পৰিৱেশ, আৰু ওপৰলৈ উঠি যাব পাৰি ধুনীয়াকৈ। যোনে গছত উঠিব নাজানে তেওঁলোকেও এডাল গছত উঠি যাব পাৰিব, ইমান ধুনীয়া পৰিৱেশ। আৰু ছাইডতে এইটো ৰাস্তা আছে, ইয়াত ফটোগ্ৰাফী কৰিব ভাল। তো আজি ব্লগটো এণ্ডিং মই এটা ধুনীয়া জেগাৰ পৰা কৰিছোঁ চাওক। আৰু মই তলত ওপৰত বহি আছোঁ, গছৰ ওপৰত বহি আছোঁ আৰু এইটো মোৰ লগৰটো। তো ব্লগটো ইমানেই আছিলে, যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। নতুন এটা ব্লগত লগ পাম, তেতিয়ালৈকে বাই বাই। These skies have a different light, white noise that keeps me up at night. I can't help but think back to you.